এই মুহূৰ্তত অসম টুডে দৰ্শকসকলক দিবলৈ আছে গুৰুত্বপূৰ্ণ খবৰ। ভিঙৰ বিধায়ক আমিনুল ইছলামক গ্ৰেপ্তাৰ। নিশা 2 বজাত নগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে আমিনুল ইছলামক, আৰু নিশা প্ৰায় 11 বজাত আৰক্ষীয়ে ঘৰৰ পৰা লৈ আহিছিল ইছলামক। আৰু আমি জনাইছোঁ ধিঙৰ বিধায়ক আমিনুল ইছলামক নগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে, আৰু নিশা 2 বজাত নগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে আমিনুল ইছলামক। নিশা প্ৰায় 11 বজাত আৰক্ষীয়ে ঘৰৰ পৰা লৈ আহিছিল বিধায়ক আমিনুল ইছলামক। আৰু আমি পুনৰবাৰ অসম টুডে দৰ্শকসকলক জনাইছোঁ ধিঙৰ বিধায়ক আমিনুল ইছলামক গ্ৰেপ্তাৰ কৰে নগাঁও আৰক্ষীয়ে। নিশা 2 বজাত গ্ৰেপ্তাৰ কৰে আমিনুল ইছলামক, আৰু নিশা প্ৰায় 11 বজাত আৰক্ষীয়ে ঘৰৰ পৰা লৈ আহিছিল বিধায়কগৰাকীক। আৰু জনাইছোঁ ধিঙৰ বিধায়ক আমিনুল ইছলামক নগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে। নিশা 2 বজাত গ্ৰেপ্তাৰ কৰে বিধায়কজনক, আৰু নিশা প্ৰায় 11 বজাত আৰক্ষীয়ে ঘৰৰ পৰা লৈ আহিছিল বিধায়ক ইছলামক। ব্যুৰ' ৰিপৰ্ট অসম টুডে'।